Mamo, namaskar. Halia lagi kagak hupes aja nalu. Apa nalu? Apa nalu buli na bawa bodi. Ya asal bos tuh tuh hoy. Aja. Kostumnya pernah nasi aja. Itu lagi nisanan, itu lagi nutuhe. Namaskar, hukum kita swagatam jana sumur eta notun video lo. Etia homoy dinor duita bazi gol, duita bazat video tu aram ho kori sura. Rati pas jodiu tinta bazate. Jadi kulat hake tene hole silahim buli ulaisu bisor logot eya sao pura ligang lagi ase iya iya ho bondo dekhon gute bondo dekhon e bhagwan e sao efale oi kekhoman dukane khula ase baki sob bondo ekdom nijan jan hoy ase 99% bondo hoy mane aji kame no holo silaboi noarilu aro আজিও মানে দৰজি না পালো বন্ধ কাৰণ মই হন্ডেকটো কৰিছিল আজি আলিয়াই লিগাং হয় আজি আলিয়াই লিগাং হয় আমাৰ আমাৰ ইয়াত মানে আলিয়াই লিগাঙৰ দিনাখন 99% দোকান পোহাৰবোৰ বন্ধ হৈ থাকে এ কাৰণে আজি সিলাবই নোৱাৰিলো আৰু পাঁচফালে যিটো দেখা পাইছে এখন আমাৰ মানে প্লেটফৰ্ম হয় নতুনকে বনুৱা প্ৰায় ধেমাজি ডিষ্ট্ৰিক্টৰ ভিতৰত ডাঙৰ হ'ব ন এখন মানে আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ ভিতৰত এখন এই পাৰ্কিং প্লেছটো হয় মানে বম ডাঙৰ কিন্তু গাড়িয়ে না থাকে যেহেতু আজি আইলিয়া লিগাং আৰু লিগাং হবলে বহুতে মাতিছে মানে হকলুৰে ঘৰ যাবলে পৰাটো বৰ সম্ভৱপৰ হয় নুঠে তথাপিও জাৰ জাৰ তাত যাবলে পাৰো যাম আৰু আমি হকলে যাম গেংটোৱে যাম মিলি মিলি আমি প্ৰথমতে লিগাং গুলি ৰিনা ঘৰলৈ আহিলোঁ আৰু আহি বহি আছোঁ 5 মিনিট মান হৈ গল হকলু আহিছে প্ৰথমতে ইয়া দেখুৱাই দিছোঁ নমস্কাৰ ধৈমাৰি আৰু বৰমনো আছে আমাৰ ইয়া মালিকনী জানিও আছে মুখখন ফুলাই আছে অলপ আজি গালি দিলো তাৰপিছত এই কস্তুৰি কাৰ্টুন চত বিজি কিয় কাৰ্টুন লগাই দিব লাগে বাৰু আৰু এফালে পামচাৰ ভাই আৰু এয়া আমাৰ ৰিনা লিগাঙৰ প্ৰস্তুতি কেনেকুৱা চলিছে এ ঠিকে থাক ঠিকে থাক ঠিকে থাক ঠিকে থাক ঠিক থাক ঠিক থাক চলি আছে আৰু মানে মনত আছেনে তোৰ যোৱাবাৰ লিগাঙত যে আমি দুয়োজনে পুৰা ঘূৰিছিলো একদম কমটি খাইছিলো নেকি ন গাহৰি মাংস ছায়া পং বাপ ৰে বাপ ছয় ঘৰমান ঘৰত এনেকুৱা খাইছো মানে কি কম আৰু ৰাতি আহি পেট অৱস্থা নাইকিয়া হৈ গৈছিলে এবাৰ কিন্তু অলপ ভালকৈ আছো এই দিনটো গ'ল এই সন্ধিয়া সময়তহে ঘৰৰ পৰা ওলাইছো আজিৰ দিনটো বহুত ভাল যেন পাইছো আমাৰ ভণ্টিসকলে কিমান সুন্দৰ সুন্দৰ খাদ্য আনি দিছে চাওকচোন দিদিয়া দিদিয়া মাটিমা দিওঁনে বুলি কৈছে দিদিয়া অ ৰিনা এইখিনি কি হয় এৰু জাবৰ তেজৰ গাহৰি তেজৰ জাবৰ আৰু এইখিনি ব্ৰইলাৰ হয় ন আচ্ছা ঠিকে আছে বঢ়িয়া মাছ অলপত কি এয়া আপোনালোকে পানী বুলি নাভাবিব দেই এয়া আসল বস্তুটো হয় যেটো বস্তুৰ নাম সামোজ লাগিব নেকি আয়া পাও এয়া চাই লও কি কলা কলা কস্তুৰি কলা যোৱা কলা যোৱা পিঠা নখোৱা পিঠা পিঠা পুৰাং পিঠা এই পুৰাং পিঠা যিমানবোৰ বস্তু দিছে সকলোবোৰ এৰি মই মাটিমাহ আৰু চালাদটোহে খাম কস্তুৰি খুৱাই দিব লাগিছিলে আকৌ ৰিনা খেলে কষ্ট দিব লাগে এই ৰিনাই কস্তুৰিক ধুনীয়াকৈ খুৱাই আছে মাছৰ লগত বহুত মজা হৈছে দেই পুৰাংটো এ ৰিনা কোনে বনাইছিলে মাৰ মিলি বনাইছিলা ন বাকী একদম বহুত মজা হৈছে তাৰপাছতে কিন্তু ডান্সাৰ ভাই ঘৰত লিগাং খাবলৈ মাতা নাই দেই মিছা কথা কেনে ক'ব মাতিছে ঐ মাতিছে না কচোন মাতিছে কিন্তু অফিচিয়েলি মাতা নাই মই টেষ্টিং কৰি চোৱাই নাই এতিয়াও চাওচোন বাৰু কেনেকুৱা হয় আমাৰ গিলাচ উল্টা পলাইছে ফটো মাৰিম ধুনীয়া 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 তুমি বিহু নাচিবলৈ আহিছা
Nasia sa, eh file sok, ras solia se, aru, amare ya bonti, ya rina logor, eh file logor, aru ya amar oru oru tikli tikli pali, tohte uti bi ne, ne uti, ne hili hili jabi, ne, kung mo jabi, jalan ke ni sana, uta ko, uti no hoy, Bormon, uti file hoy nae, aru amar ejo niu khapale nuaru bhi ko, ejo logo uthai nae, uti file hoy nae. Iya, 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 Rinal Kropra Ligang Kha hit direct ahi golu amar batar okhorole happy aliya ligang hetale kon somone thakile oi ihot ketak dibine bhitorle mati loi jabi du tumi pesa koribo koisa bole bol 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 kosturi kosturi bala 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 moza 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 asi kintu moi rinal khor pet tu adha আৰু এটো পাটত দি বয়ল কৰা হয় আৰু দ্বিতীয়তে ইয়াত গাহৰি তেজ আৰু এটো অম্বে অম্বে পাত নেকি সম্ভৱ অম্বে পাত আৰু গাহৰি তেজৰ লগত এটো বনাইছে আৰু ইয়াত আছে গাহৰিৰ মাংস আলু এবোৰ আছে আৰু তাপা ইয়া ছায়া পংটো আৰু ইয়াৰ গাহৰি পুৰা নেকি বয়ল কিবা ৰস কৰা ৰস কৰা পুৰা নহয় ৰস এইটো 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 আৰু এই দেখা হয় এটো বস্তু মেইন বস্তু এটো কোনটো হয় এটো কি হয় এটো এটো গাহৰিৰ তেজৰ পৰা বনোৱা পুৰা আপিন বাহ এটা কথাটো হল যে মই খিন হমেই হম মুঠতে মই খিন হমে হম রিনা ঘরটো মই মাছ দিছিলে মাংখ দিলে না খালু অকল মাটিমার লগত খালু আৰু ইয়াটো একদম আসল ভান্ডার ব্লাকে দিছে আর লিগাং মানে গাহৰি গাহৰি খাবই লাগিব আৰু গাহৰি থাকি যেহেতু এতিয়া গাহৰি ইমান মজা মজাকে দিছে কিন্তু এতিয়া মই না খাও কস্তুরিক সাও হাত ধুবলে কান্দি আছিলে কিন্তু একো খোৱা নাই হাতখন লেতৰা হোৱা নাই বাহ সোনে গলে কিন্তু দে আজি আমাৰ দুখন ঘৰতে লিগাং খোৱা হৈ গল সময় বাজিলে এটা ৰাতি 9টা আৰু পাঁচফালে চাও ইমান ডাঙৰ টিভিটোত সিৰিয়েল চলি আছে এতিয়া আমি ঘৰলৈ গৈ থাকিবলৈ ওলালো আৰু এটা বহক দেই ভাল লাগিলে বহক গৈ থাকো আৰু সকলোৱে যাবলৈ ৰেডি লগাইয়া হোৱা হে পুৰা হাল্লা মানে আজি এটা দেখি না ঐ ৰোনা দেখি না ভিডিঅ' এছাউটা হে আৰু আজি ভিডিঅ'টো ইমানখিনিতে হেক কৰিবলৈ বিচাৰিছো বাটাৰৰ ঘৰৰ পৰাই আৰু গৈ থাকো মামা হিন্দী মে কলনা আছে লাগিব গৈ থাকো